দিল্লীৰ কবীৰনগৰত ভয়ংকৰ ঘটনা ঘটি গল। পুৱতি নিশা কুঁহি পৰিল দুমহলীয়া এটা অট্টালিকা। উদ্ধাৰকাৰী দলে ধ্বংসস্তূপৰ পৰা দুজন লোকৰ মৃতদেহ উদ্ধাৰ কৰিছে। আনহাতে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে আন এজন লোক। উদ্ধাৰ কৰি চিকিৎসালয়ত তেওঁক ভৰ্তি কৰোৱা হৈছে। পুৱতি নিশা প্ৰায় 8 বজাত সংঘটিত হয় ঘটনাটো। উল্লেখযোগ্য যে অট্টালিকাৰ প্ৰথম মহলা খালী হৈ আছিল। তলৰ মহলাত চলি আছিল মেৰামতিৰ কাম কাজ। ধ্বংসস্তূপৰ মাজত আবদ্ধ হৈ পৰা তিনিওজনেই আছিল শ্ৰমিক। ঘটনাত নিহত দুই শ্ৰমিক আৰ্ছাদ আৰু তহিদ। बिल्डिंग गिरने की कॉल मिली, हाउस कलेप्स की कॉल मिली, इसके अंदर हाउस कलेप्स है और हम यहाँ मौके पे पहुँचे। मौके पहुँचा देखा तो बिल्डिंग में आदमी दबे बताए पब्लिक ने। हमने वे सर्च करा और उसमें था 3 आदमी निकाले। 4 गाड़ी फायर ब्रिगेड की। अब ये तो देखे कंस्ट्रक्शन की नहीं तो इसको तोड़ रहे थे। बिल्डिंग को तोड़ने का काम देख रहा है बाहर से। उसमें काम नीचे फैक्ट्री थी, उसमें काम भी चल रहा था। দিল্লীৰ এপল' হস্পিটেলত সফলভাৱে সম্পন্ন হ'ল আধ্যাত্মিক গুৰু সদগুৰুৰ মগজুৰ অস্ত্ৰোপচাৰ। আভ্যন্তৰীণ ৰক্তক্ষৰণৰ বাবে মগজুৰ অস্ত্ৰোপচাৰ কৰা হৈছে সদগুৰুৰ আৰু 8 মাৰ্চৰ মহাশিৱৰাত্ৰিৰ পিছতে হাস্পতালত ভৰ্তি কৰোৱা হৈছিল সদগুৰুক। এপল'ৰ জ্যেষ্ঠ স্নায়ু চিকিৎসক ডাঃ বিনীত সুৰীৰ নেতৃত্বত 4 জনীয়া চিকিৎসকৰ দল এটাই সম্পন্ন কৰিলে সদগুৰুৰ মগজুৰ অস্ত্ৰোপচাৰ। Neurosurgeons cut through my skull and tried to find something and found nothing. Total empty. So they gave up and just patched it up. Here I am in Delhi with a patched up skull but no damaged brain. এতিয়া পলাতক হৈ আছে উত্তৰ প্ৰদেশৰ বদায়ুত শিশু হত্যা কৰা জাভেদ। অতি নৃশংস আছিল সেই হত্যাকাণ্ড। জাভেদৰ সহযোগী মৃত্যু ঘটিছে ইতিমধ্যে আৰক্ষীৰ গুলীত, কিন্তু জাভেদ কোন? হত্যাকাৰী জাভেদক কৰাত্ব কৰিবলৈ আৰক্ষীয়ে দল গঠন কৰি অভিযান আৰম্ভ কৰিছে। উল্লেখ যে মঙলবাৰে নিশা প্ৰায় 8 বজাত ঘৰতে দুটি শিশুক ডিঙি কাটি হত্যা কৰিছিল অতি নৃশংসতাৰে নাপিত সাজিদ আৰু জাভেদে। ঘটনাৰ পিছতে আৰক্ষীৰ গুলীত নিহত হৈছিল হত্যাকাৰী সাজিদ। যেতিয়া আৰক্ষীক উদ্যত হৈছিল আক্ৰমণ কৰিবলৈ সাজিদ, ইতিমধ্যে আৰক্ষীয়ে সাজিদ আৰু জাভেদৰ পিতৃ আৰু খুৰাকক জিম্মাত লৈছে। সোধা পোছা অব্যাহত ৰাখিছে যে দুয়োজন জাভেদ বৰ্তমান কত। ঘটনাৰ পিছতে উত্তেজিত ৰাইজে জ্বলায়ো দিছিল চেলুনখন। আৰু উল্লেখযোগ্য যে মঙলবাৰে নিশা নাপিত ভাতৃদ্বয় সাজিদ আৰু জাভেদে বিনোদ ঠাকুৰ নামৰ লোকজনৰ দুই শিশুক হত্যা কৰিছিল আৰু অতি নৃশংসতাৰে। ঘৰুৱা চিনাকি সূত্ৰে নিশা চাহ খাবলৈ আহি শিশু দুটিৰ মাতৃয়ে চাহ বনোৱাৰ সুযোগ লৈ দুটি শিশুক চাদৰ ওপৰলৈ নি হত্যা কৰিছিল আৰু তাৰ পিছতে বাইকেৰে পলায়ন কৰিছিলে দুয়ো। তৃতীয়টোকো হত্যা কৰাৰ চেষ্টাও কৰিছিল, আক্ৰমণো কৰিছিল, কিন্তু তৃতীয় শিশুটিয়ে পলায়ন কৰিছিল। নিহত শিশু দুটিৰ এটি হৈছে 13 বছৰীয়া আয়ুষ আৰু আনটো শিশুৰ বয়স আছিল মাত্ৰ 6 বছৰ। আহান অৱশ্যে আঘাতপ্ৰাপ্ত হোৱা পীয়ুষ নামৰ শিশুটি বৰ্তমান চিকিৎসাধীন। ঘটনাক লৈ আজিও অঞ্চলটোত অব্যাহত আছে তীব্ৰ উত্তেজনা। নেটৱৰ্ক 18ৰ ৰাইজিং ভাৰত সামিট 2024ত অংশগ্ৰহণ কৰি প্ৰধানমন্ত্ৰীয়ে উল্লেখ কৰিলে বালাকোটৰ এয়াৰ ষ্ট্ৰাইকৰ প্ৰসংগ। 2019 চনত প্ৰধানমন্ত্ৰীয়ে নেটৱৰ্ক 18ৰ ৰাইজিং ভাৰত সামিটত অংশ লৈ নমস্কাৰ দি ওলাই যোৱাৰ দিনাই হৈছিল বালাকোটৰ এয়াৰ ষ্ট্ৰাইক। ৰাইজিং ভাৰত মানে বিকাশ আৰু উন্নয়ন বুলি অভিহিত কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে। कि क्या कारण होगा कि एक इंसान अपने कमिटमेंट के कारण इस समिट में इतने ही शांत मन से आया था और उसी समय वो किसी प्रक्रिया को दौड़ा रहा था और जो दूसरे दिन सुबह दुनिया के लिए बहुत बड़ी खबर बन गई थी। और मैं मानता हूं जरूर आप लोग इसका एनालिसिस करेंगे और शायद वो 28 फरवरी 2019 और माहौल तो ऐसा ही था और मैं भी बहुत शांति से आप सबसे नमस्ते नमस्ते करके निकला था और भारत ने बालाकोट में एयर स्ट्राइक की थी रात को। और वो एक दिन था और एक दिन आज है। और आपने देखा होगा कि
आतंक के सरगना हो या विकास और शांति की चाहत रखने वाले देश हो, सब ने राइजिंग भारत अनुभव किया है। ये नया भारत आतंक के जख्म को नहीं सहता है। बल्कि आतंक के जख्म देने वालों को पूरी ताकत से सबक भी सिखाता है। जो हमें आतंकी हमलों के जख्म देते थे, उनकी क्या हालत है ये देशवासी भी देख रहे हैं और दुनिया भी देख रही है। एक सुरक्षित राष्ट्र ही एक विकसित राष्ट्र का आधार होता है और आज यही भारत की पहचान है और यही राइजिंग भारत है। साथियों, चुनाव का मौसम है, चुनाव की सरगर्मी बिल्कुल सर पर है, तारीखों का ऐलान भी हो चुका है, आपकी समिट में भी कई लोगों ने अपने विचार रखे हैं, डिबेट का माहौल बना हुआ है और मैं मानता हूं लोकतंत्र की यही खूबसूरती है। আৰু নেটৱৰ্ক 18ৰ ৰাইজিং ভাৰত সামিট 2024ত অংশ লৈ প্ৰধানমন্ত্ৰীয়ে উল্লেখ কৰিলে মোদী চৰকাৰৰ গ্যাৰাণ্টিৰ কথা। মোদী চৰকাৰে গ্যাৰাণ্টি লোৱাৰ বাবে বেংকলৈ যাব পাৰিছে নৱপ্ৰজন্ম। পূৰ্বে বেংকত গ্যাৰাণ্টি দিব পৰা নাছিল নৱপ্ৰজন্মই। আৰু জি এছ টিৰ বাবে প্ৰতি বছৰে একোটা পৰিয়ালৰ 45,000 টকাকৈ ৰাহি হৈছে বুলি উল্লেখ কৰিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে। कि एक बैंक खाता खोलने के लिए भी गरीब से गारंटी मांगी जाती थी। लोन की बात तो छोड़ दीजिए, देश के एक बड़ी आबादी जो भूमिहीन थी उसे भी ऐसे ही छोड़ दिया गया था। 80% से अधिक किसान जिनके पास 2 एकड़ भी जमीन नहीं थी उन्हें भी अपने नसीब पर छोड़ दिया गया था। करोड़ों नौजवानों के लिए बैंक के दरवाजे बंद थे क्योंकि उनके पास भी गारंटी नहीं थी। जिनके पास किसी को देने के लिए कोई गारंटी नहीं, उनकी गारंटी मोदी ने ले ली। इसी भावना ने मुद्रा योजना को जन्म दिया। इसके तहत लगभग 30 लाख करोड़ रुपए हमने बिना गारंटी गरीब युवाओं को दिए हैं। इसी भावना ने सेल्फ हेल्प ग्रुप के अभियान को गति दी, जिससे आज 10 करोड़ बहनें जुड़ी हैं। इसी भावना ने रेहड़ी ठेले फुटपाथ पर काम करने वालों के लिए पीएम स्वनिधि योजना को जन्म लिया। इसी भावना ने हाथ के कौशल से आजीविका कमाने वालों के लिए पीएम विश्वकर्मा योजना को जन्म दिया। इसी भावना से छोटे किसानों के लिए पीएम किसान सम्मान निधि को जन्म दिया। इसके तहत उन्हें करीब 3 लाख करोड़ रुपए मिले हैं। कल्पना कीजिए, अगर नियत न होती, मोदी की गारंटी न होती तो क्या होता। आज जो ये मोदी की गारंटी का इतना सकारात्मक प्रभाव है वो किसी विज्ञापन की मोहताज नहीं है। मोदी उस गरीब की गारंटी बना है जिनकी कोई गारंटी नहीं लेता था। इसलिए देश का हर गरीब
आज मोदी की गारंटी पर विश्वास करता है। और मैं फिर कहूंगा, ये तो कुछ भी नहीं है, अभी तो और भी आगे जाना है। और नेटवर्क 18 और राइजिंग भारत समे 2024 अंश लय प्रधानमंत्री मोदी व्यक्त करिले देशक लय निजर लक्ष्य और उद्देश्यर कथा उद्देश्य हलनी करार बाबे काम हुआ बुली उल्लेख करिसे प्रधानमंत्री गराकिये। और 10 बसरत भारतर रप्तानि 700 बिलियन डलार पार करा बुली उल्लेख करिसे प्रधानमंत्री गराकिये। देशक आगत लय काम करा बुली उल्लेख करि आमार देशत कोनो सीमाबद्धता नाय बुली मन्तव्य करिसे प्रधानमंत्री नरेन्द्र मोदी। सिर्फ 10 साल में भारत का 11वें नंबर से 5वें नंबर की इकोनॉमी बन जाना, क्या ऐसे ही हुआ होगा क्या? सिर्फ 10 साल में भारत का फॉरेक्स रिजर्व बढ़कर के 700 बिलियन डॉलर के पार पहुंच जाना, ये क्या ऐसे ही हुआ होगा क्या? सिर्फ 10 साल में भारत का एक्सपोर्ट 700 बिलियन डॉलर पार कर जाना, क्या ऐसे ही हुआ होगा? और ये तो अभी कुछ भी नहीं है, अभी तो और भी आगे जाना है। साथियों, यहां बड़े बड़े जर्नलिस्ट मौजूद हैं, इंडस्ट्री के लोग हैं, सिविल सोसाइटी के दिग्गज हैं, पॉलिटिकल फील्ड के लोग भी हैं, ब्यूरोक्रेसी वर्ल्ड के भी लोग हैं। आप जानते हैं कि हमारे यहां सरकारों में ब्यूरोक्रेसी में काम कैसे होता रहा है? फिर वो एक फैक्टर क्या था जिसकी वजह से ये बदलाव आया? वो एक फैक्टर है नियत। नियत सही तो काम सही। और नियत कौन सी? नेशन फर्स्ट की नियत। मेरे देश में कोई कमी नहीं है कि उसकी पहचान गरीब देश के रूप में हो। हम दुनिया के सबसे युवा देश है। एक समय में हम ज्ञान में, विज्ञान में सबसे आगे रहे। दुनिया की कोई वजह नहीं है कि भारत किसी भी देश से पीछे रहे। बस हमें नेशन फर्स्ट की नीयत के साथ आगे चलना है। ये देश जो हमें इतना कुछ देता है, हम उसमें सिर्फ रहते हैं या फिर देश के लिए कुछ अलग करते भी हैं, ये फर्क बहुत बारीक है। लेकिन बारीक सा फर्क ही देश को आगे ले जाता है। जिस दिन आप अपने काम को देश के साथ जोड़ लेंगे, आप जो कुछ भी हैं, आप डॉक्टर हैं, इंजीनियर हैं, स्टार्टअप शुरू कर रहे हैं, जिस दिन आप अपने काम को देश के लक्ष्यों के साथ जोड़ लेंगे, तो समझ लीजिएगा कि नेशन फर्स्ट का बीज आप में अंकुरित हो गया है। यही नेशन फर्स्ट का बीज आज सरकार में, सिस्टम में, हर व्यवस्था में, हर व्यक्ति में, देश के कोने कोने में राइजिंग भारत का आधार बन रहा है। सिर्फ अपने लिए ही जिए, सिर्फ अपने लिए जिए तो क्या जिए? जीना है तो देश के लिए, और मरना भी है तो देश के लिए। साथियों, 2014 से पहले और आज की स्थिति में एक और ऐसा अंतर आया है जिसकी उतनी चर्चा नहीं होती है।
ये चर्चा देश की साख से जुड़ी है। जिस देश की साख गिर रही हो उस देश के लोगों का स्वाभिमान भी ऊंचा नहीं रह सकता। 2014 के पहले भारत के साथ क्या स्थिति थी आप याद कीजिए। 2014 से पहले घर घर में भ्रष्टाचार बड़ा मुद्दा था, देश की साख गिर रही थी, लेकिन तब की सरकार झूठे तर्कों के आधार पर अपने घोटालों को डिफेंड करने में जुटी रहती थी। आज स्थिति एकदम अलग है। आज सरकार भ्रष्टाचार पर कड़े एक्शन ले रही है, जो एक्शन लिया उसका हिसाब दे रही है, और भ्रष्टाचारी झूठ बोल बोलकर खुद बचाव की मुद्रा में है। तब देश पूछता था कि पावरफुल लोगों पर ईडी सीबीआई जैसी एजेंसियां एक्शन क्यों नहीं लेती, ये सवाल पूछा जाता था। आज पावरफुल और भ्रष्ट लोग पूछ रहे हैं कि एजेंसियां उन पर एक्शन क्यों ले रही है। ये अंतर 10 सालों में आया है। बात वही है, नियत सही तो काम सही। राज्य নির্বাচনী গৰম বতাহৰ মাজতে এতিয়া প্ৰান্তে প্ৰান্তে চলিছে হেপাহৰ বিহুটি গাদৰাৰ ব্যাপক প্ৰস্তুতি। ঢোল পেপাৰ মাতেৰে বিহুৰ আখৰাত ব্যস্ত হৈ পৰিছে ঢুলীয়া নাচনীসকল। আৰু ইয়াৰ দৃশ্য আপোনালোকক ডিগবৈত দেখুৱাইছো। ডিগবৈত আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত প্ৰতিবৰ্ষৰ দৰে এই বিহু তৃতীয় বৰ্ষৰ বাবে 17 মাৰ্চৰ তাৰিখৰ পৰা 13 দিনীয়াকৈ ডিগবৈত পৰাগঘৰ চলিহা প্ৰেক্ষাগৃহত বিহু নাচৰ আৰু ঢোল বাদনৰ আখৰাৰ আয়োজন কৰা হৈছে। বিহু সম্ৰাজ্ঞী তথা বৰ বিহুৱতী বন্তি হাজৰিকা বৰুৱা আৰু ঢোল বাদক হিচাপে কন্দৰ্প কাশ্যপ গগৈ মুখ্য প্ৰশিক্ষক হিচাপে উপস্থিত থাকি 200 কণ কণ নাচনীৰ পৰা গাভৰুসকলক বিহু নাচৰ আখৰাৰ প্ৰশিক্ষণ দিয়া পৰিলক্ষিত হৈছে। ডিগবৈৰ পৰা এক বিশেষ প্ৰতিবেদন আগবঢ়াম আমাৰ সাংবাদিক ৰীণা কাকতি গগৈৰ। হেপাহৰ বহাগৰ বিহুলৈ মাজত মাৰ উঠো আৰু কেইদিনমান দিন বাকী। ৰাজ্যৰ চৌদিশে এতিয়া চলিছে বিহুৰ ব্যাপক প্ৰস্তুতি। চৌপাশে চলিছে বিহুৰ কৰ্মশালা। এতিয়া বৰ্তমান বিহুৰ আখৰাত ব্যস্ত হৈ পৰিছে কণ কণ নাচনীৰ পৰা গাভৰু নাচনীসকল। এয়া ডিগবৈৰ দৃশ্য। ডিগবৈ আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত তৃতীয় সংখ্যক বিহু নাচ আৰু বিহু বাদ্যৰ কৰ্মশালা যিটো 13 দিনীয়াকৈ অনুষ্ঠিত কৰা হৈছে আৰু বৰ্তমান দেখা গৈছে এই যি কৰ্মশালা, এই কৰ্মশালাৰ আয়োজন চলি আছে। ইয়াতে দেখা গৈছে বিহু সম্ৰাজ্ঞী লতাশিল, বিহু কুঁৱৰী, বিহুৰাণী অসম কুঁৱৰী, বৰদৈচিলা মেজাংকৰী বঁটা লাভ কৰা বন্তি হাজৰিকা বৰুৱা ইয়াত যিহেতু প্ৰশিক্ষক হিচাপে উপস্থিত আছে। আৰু এনেদৰে প্ৰায় 200 কণ কণ ইয়াতে যি নাচনী নাচনীসকলক বিহুৰ কৰ্মশালাত প্ৰদান কৰা হৈছে। খুব সুন্দৰভাৱে বিহুৰ আখৰা প্ৰদান কৰা হৈছে। তেওঁলোক কেনেদৰে হাতৰ যি ভংগীমা, বিহু নাচৰ যি ভংগীমা সম্পূৰ্ণভাৱে প্ৰশিক্ষণ দিয়া হৈছে আৰু সমগ্ৰ দৃশ্য দেখুওৱা হৈছে নিউজ 18ৰ দৰ্শকসকলক। এনেদৰে আমাৰ মাজত আছে যিগৰাকী প্ৰশিক্ষক বিহু সম্ৰাজ্ঞী, আমি তেওঁৰ মুখেৰে জানিবলৈ চেষ্টা কৰিম। আপুনি যিধৰণে ইয়াত 13 দিনীয়া ইয়াত বিহু কৰ্মশালা দিছে কেনেদৰে লাগিছে, কি কি ইয়াত প্ৰশিক্ষণ দিয়া আছে? ইয়াতে ডিগবৈ আঞ্চলিক ছাত্ৰ সন্থাৰ যিহেতু সহযোগত এই 13 দিনীয়া যি কৰ্মশালা আয়োজন কৰিছে সেই কমিটিলৈ সমূহ ধন্যবাদ জনাইছোঁ। আৰু বিশেষকৈ তেওঁলোকে বিহু নাচৰ আৰু ঢোল বাদনৰ প্ৰশিক্ষণ দিছে। তাত আমি
সরু কণ কণ যে শিশু আছে তাদের আমি মৌকুঁড়ি আর বরবিহুতির নাচ সমূহ আমি দেখা হয়েছে আর সেই নাচ সমূহ আমি শুদ্ধ রূপত দিবলে মই চেষ্টা করছো আর বাকি সেই ধরনের লব পাইছে আর খুব ভাল লাগিছে আর খুব আগ্রহে যে ওলাই আহিছে তেওঁলোকে অভিভাবক সকল যে উলিয়াই এনেছে সেইকাৰণে তেওঁলোকক বহুত ধন্যবাদ দিছো। আর এই ধরনের এফালে লোকসভা নির্বাচনের চারিওফালে প্রচারের এক দৃশ্য আর আনফালে অসমীয়ার হেঁপাহর বিহুতির উৎসাহ। ওদালগুড়ি কলাইগাঁওর বিহু নৃত্যর কর্মশালার দৃশ্য ইহা এয়া আর কলাইগাঁওত আনহাতে কলাইগাঁওত টেঙাবাড়ীত বিহু কর্মশালাত অংশগ্রহণ করেছে প্রায় 100গৰাকীতকৈও অধিক যুবক যুবতী আর 100গৰাকীতকৈও অধিক যুবতী বা যুবকে তেওঁলোকে এই ধরনের কর্মশালা ব্যস্ত কর্মশালার বিহু নৃত্য ঢোল বাদনের প্রশিক্ষণ দিয়া হয়েছে। বিহু নৃত্যর প্রশিক্ষণ দিয়েছে পটাশিলর বিহু সম্রাজ্ঞী মৃদুস্মিতা ডেকাই। টেঙাবাড়ির উদ্যোগত এইদরে প্রায় 100তকৈও অধিক কণ কণ মইনাহতে এইদরে বিহু নাচর আখড়া করা পরিলক্ষিত হয়েছে আর এই আখড়ার নেতৃত্ব দিছে মৃদুস্মিতা ডেকাই, লতাশিল বিহু সামরাগী মৃদুস্মিতা ডেকাই। আর এইদরে মৃদুস্মিতা ডেকাই বিহু নাচ শিকা পরিলক্ষিত হয়েছে। এই দৃশ্য হয়েছে টেঙাবাড়ির। কেনেকুৱা অনুভৱ টেঙাবাড়ীত আহি বিহু নাচ শিকাই আছে? প্ৰথমে এফাকি বিহু গান খুব ভাল লাগিছে। মই বিহু নাম এফাকিতে আৰম্ভণি কৰিব লাগিছিলো। কিমান শিক্ষার্থী অংশগ্রহণ করেছে এতালেকে? আমার তো বেশি দিন হওয়া নাই, 17 তারিখের আরম্ভ হয়েছে, 17 মার্চের যথেষ্টখিনি আহি আছে, আজিও আহিছে, প্রায় আমার 100 মান হব হয়েছেগে আজি। হয়তো মূলত আরো এক উদ্যোক্তা আছে, তেওঁৰ জানি বিচারিম কেনেকুৱা অনুভৱ, কেনেকুৱা কোন কোন শিক্ষার্থীসকলক বিহুৰ আদিপাঠ শিকাইছে আপোনালোকে? নমস্কার, ভাল লাগিছে। আমি এটা প্রয়াস করছো সপ্তসুৰ সাধনা কেন্দ্র টেঙাবাড়ী দৰঙৰপৰা 7 দিনীয়া আমি কর্মশালা অনুষ্ঠিত করেছো। আমি লতাশিল সম্রাজ্ঞী মৃদুস্মিতা বাইদেউক আমি আমন্ত্রণ জানাইছিলো, তেওঁ আমার আমন্ত্রণ রক্ষা করে ইতিমধ্যে আহিছে। অলরেডি 3 দিন আমার প্রশিক্ষণ আরম্ভ হয়েছে। ভাল লাগিছে যে বাপুতি হন আমি আদরে আমি রাইজর আগত উপস্থাপন করব বিচারিছো, যাতে আমার সহায় সহযোগ করো, ভাল লাগিব। কিমান শিক্ষার্থী অংশগ্রহণ করেছে? ইয়াত প্রায় 100ৰো অধিক শিক্ষার্থী অংশগ্রহণ করেছে আর আজি 3 দিন হয়েছে। আমার রবিবারলৈকে এই প্রোগ্রাম চলি থাকিব। আশা করো আমার এই লড়াছালীখিনিয়ে নিশ্চয় মৃদুস্মিতা বাইদেউর যথেষ্ট উপকৃত হব। এইদরে আসলে এই শিক্ষার্থীসকলে এইদরে বিহুর আদিপাঠ শিকা পরিলক্ষিত হয়েছে।
এটা নির্বাচনৰ খবৰ শোণিতপুৰ সমষ্টিৰ টুংগত উঠিছে প্ৰতিটো ৰাজনৈতিক দলৰে নিৰ্বাচনী প্ৰচাৰ অভিযান গহপুৰ দক্ষিণাঞ্চলৰ মিছিং ৰাইজৰ মাজত বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্তই নিৰ্বাচনী কেম্পেইন কৰি আছে গহপুৰৰ বৰতামুলি ৰাউণ্ডমুখ খাৰৈপৰিয়া ইফালে লোহিতমুখ আদি পঞ্চায়তত নিৰ্বাচনী প্ৰচাৰ চলাই ৰঞ্জিত দত্তই কয় যে লোকসভা নিৰ্বাচন কংগ্ৰেছ শূন্য হ'ব এইবাৰ অসমত এই সন্দৰ্ভত গহপুৰৰ আমাৰ সাংবাদিক পলাশ ফুকনৰ এক বিশেষ ৰিপৰ্ট মোৰ সৈতে আজি আছে ৰঞ্জিত দত্ত ৰঞ্জিত দত্তই এইকেইদিন খুব তেওঁ ৰাইজৰ মাজে মাজে ৰাইজৰ মাজলৈ গৈছে আৰু ৰাইজৰ মাজত নিৰ্বাচনী সভাসমূহ অনুষ্ঠিত কৰিছে আমি তেওঁৰ লগত কথা পাতিম বৰতামুলি ৰাওনামুখ ৰাওনামুখ এইটো এটা বান বিধ্বস্ত অঞ্চল আৰু একদম নদী ব্ৰহ্মপুত্ৰ নদীৰ দাঁতি কঢ়িয়া অঞ্চল দক্ষিণাঞ্চল ৰাইজৰ সঁহাৰি যথেষ্ট ভাল ৰাইজ উৎসাহিত হৈ আছে ইয়াত কংগ্ৰেছ শূন্য হৈ গৈছে এতিয়া যিকেইজন কংগ্ৰেছৰ ইয়াত দায়িত্বশীল থকা ব্যক্তিসকলে আজি ইয়াত ভাইচ প্ৰেচিডেণ্ট যুৱ কংগ্ৰেছৰ নেতা তেওঁলোকে আজি ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিছে কংগ্ৰেছ শূন্য হৈছে আপুনি ঘৰে ঘৰে যোৱাৰ কথা কৈছে যোৱাৰ কথা কৈছে আমি নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যিটো আশীৰ্বাদ আমাৰ কৰ্মকৰ্তাসকল যাব মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ আশীৰ্বাদ সেইটো লৈ পেলাই আমাৰ কৰ্মকৰ্তাসকল যাব আমাৰ বিধায়কো যাব কোনোবাই যদি আশীৰ্বাদ নকৰে বা আমাৰ যি হৰ ঘৰ তিৰংগা আমাৰ যিটো কাৰ্যসূচী চলিছিলে হৰ ঘৰ বিজেপি বিজেপিয়ে প্ৰত্যেক ঘৰলৈ যাব লাগিব টকা বুথক সেইটো মই উৎসাহিত কৰিবৰ কাৰণে কম এতিয়া আমাৰতো কম বিৰোধী আমাৰ কম্পিটিশ্যন নাই এতিয়া আমাৰ ভিতৰত কম্পিটিশ্যন আমাৰ বিধায়কৰ বিধায়কৰ মাজত কম্পিটিশ্যন কোনে বেছি কিমান ভোট দিব পাৰে আমাৰ বুথে বুথে কম্পিটিশ্যন আছে মই আজি 50,000 টকা ঘোষণা কৰিলোঁ ইয়াৰ বুথৰ মাজত কম্পিটিশ্যন হ'ব কোনে বেছিকৈ ভোট দিব তেতিয়াহে দলৰ কাৰ্যকৰ্তাসকলৰ উৎসাহ হ'ব গতিকে আমি আৱেগ সৃষ্টি কৰি ভোট বিচৰা নাই আমি ডেভেলপমেণ্টৰ কাম লৈ পেলাই আমি মানুহৰ মাজলৈ আহিছোঁ উন্নয়নৰ বাৰ্তা লৈ পেলাই আহিছোঁ আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু বিধায়কৰ মাজত প্ৰতিযোগিতা হ'ব বুলি কৈছে এইবাৰ কেনেকুৱা আপুনি কেনেদৰে সহায় কৰিছে প্ৰাৰ্থীগৰাকীক আমি চাওক আজি আৰম্ভ কৰিছোঁ প্ৰথম বৰতামুলি গাঁও পঞ্চায়তৰ গহপুৰৰ প্ৰথমখন নিৰ্বাচনী সভা আজি আৰম্ভ কৰিলোঁ ৰাইজৰ যথেষ্ট সঁহাৰি আৰু এখন পঞ্চায়তত আমি যেতিয়া 500তকৈ অধিক আমি ৰাইজ গোট খাব অকল সেইখন পঞ্চায়তৰ তেতিয়াই আমি জানিম সেইখন পঞ্চায়তত আমি 2,000তকৈ বেছি ভোট পাম আৰু আমাৰ প্ৰতিখন পঞ্চায়ততে আমি প্ৰায় 1,000ৰ ওচৰত মানুহ আমাৰ গোট খাইছে গতিকে বৰতামুলি আপোনালোকে যদি দেখিছে তেতিয়া বৰতামুলি খুব সুন্দৰ ৰাওনামুখতো হৈছে আৰু আমাৰ এতিয়া লোহিতমুখতো আমাৰ যিটো খবৰ আহিছে লোহিতমুখতো হ'ব গতিকে মই এই 5খন গাঁও পঞ্চায়তৰ ওপৰত মোৰ অগাধ বিশ্বাস আছে আৰু এই গাঁও পঞ্চায়তে সদায় মোক সহায় কৰিছে আৰু আমাৰ মাজততো কম্পিটিশ্যন এম এল এসকলৰ থাকিব মই যোৱাবাৰতকৈ টাৰ্গেট বঢ়াবলৈ চাই আছোঁ মোৰ লক্ষ্য কংগ্ৰেছ শূন্য কৰিব লাগে গহপুৰত মোৰ লক্ষ্য কংগ্ৰেছৰ টেবুল গহপুৰত বহিব নালাগে মোৰ লক্ষ্য 80% ভোট গহপুৰীয়া ৰাইজে যাতে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক দিয়ে আৰু এনেদৰে আমি তেওঁলোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিলোঁ কিয়নো এতিয়া নিৰ্বাচনী প্ৰচাৰ তুংগত উঠিছে আৰু প্ৰতিটো দলেই কিন্তু তীব্ৰ নিৰ্বাচনী প্ৰচাৰ কৰা পৰিলক্ষিত হৈছে শোণিতপুৰৰ বিভিন্ন সমষ্টিসমূহত আৰু গহপুৰো তাৰ ব্যতিক্ৰম নহয় গহপুৰতো এইকেইদিন প্ৰতিটো দলৰে প্ৰাৰ্থীসকল আহিছে ৰাইজৰ মাজত গৈছে নিৰ্বাচনী সভা অনুষ্ঠিত কৰিছে নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিছে আৰু এনেদৰে সকলো কিন্তু এতিয়া সাজু হৈ উঠিছে নিৰ্বাচনৰ দিন চমুচাপি অহাৰ লগে লগে শিৱসাগৰ থাওৰা সমষ্টিত বিজেপিয়ে বৃদ্ধিও কৰিছে তৎপৰতা প্ৰচাৰ অভিযান এতিয়া তুংগত বিধানসভা সমষ্টিটোত বিধায়ক সুশান্ত বৰগোহাঁইৰ নেতৃত্বত বিজেপি কৰ্মীসকলে ঘৰে ঘৰে গৈ চলাইছে নিৰ্বাচনী প্ৰচাৰ বিজেপি প্ৰাৰ্থী তপন কুমাৰ গগৈ শিৱসাগৰ জিলাৰ পৰা লক্ষাধিক ভোটত আগবঢ়াই নিয়াৰ লক্ষ্য সুশান্ত বৰগোহাঁই নিৰ্বাচনী প্ৰচাৰ চলাই গৌৰৱ গগৈ কটাক্ষ কৰি সুশান্ত বৰগোহাঁই কয় যে গৌৰৱ গগৈয়ে ৰাস্তাই ৰাস্তাই হাত জোকাৰি এদিন পাৰ গলে ৰাইজে বিশ্বাস নকৰে আৰু বিজেপি চৰকাৰৰ উন্নয়নমুখী বিকাশৰ যাত্ৰাকহে বিশ্বাসত লৈছে বুলি মন্তব্য কৰিলে এই সন্দৰ্ভত এক বিশেষ ৰিপৰ্ট আগবঢ়াইছোঁ আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ মোৰ কাষত আছে একাংশ বিজেপি কৰ্মকৰ্তা কাৰ্যকৰ্তাসকলৰ সৈতে সুশান্ত বৰগোহাঁই জানিব বিচাৰিম দাদা কেনে চলিছে প্ৰচাৰ অভিযান চাওক প্ৰচাৰ অভিযানটো আমাৰ সদায় শক্তিশালীভাৱে চলে ভাৰতীয় জনতা পাৰ্টীয়ে অকল নিৰ্বাচন কেন্দ্ৰিক প্ৰচাৰ অভিযান নকয় গোটেই বছৰটোৰে প্ৰচাৰ অভিযান চলাই থাকে যিহেতু ইয়াতে আমি তৃণমূল পৰ্যায়ত আমি কেনেধৰণে আগবাঢ়িব লাগিব কি কি কৰিব লাগিব তাৰ কিছু পৰ্যালোচনা আমি সদায় কৰোঁ আৰু কেনেধৰণে আমি ভোটবিলাকৰ লগত ভোটদাতাবিলাকৰ লগত কেনেধৰণে আমি
কথা পাতিম বা কি কি বিষয়ত আলোচনা কৰিম, সেই গোটেই কথাবিলাক আমি আলোচনা কৰোঁ। আৰু সাংগঠনিকভাৱে আমি যিহেতু শক্তিশালী, আমি অকল ৰাস্তাই ৰাস্তাই গৈ থাকিব নালাগে, আৰু ৰাস্তাই ৰাস্তাই হাত জোকাৰি গৈ যে ভোট নেপায় আমি সেইটো জানো। সেইকাৰণে একেবাৰে বুথৰ পৰ্যায়ত আমি কেনেধৰণে ভোট গোটাব লাগে, কেনেধৰণে মোদী ডাঙৰীয়া 400 ছিটৰ যিটো সপোন সেইটো দিঠকত পৰিণত কৰিব লাগে, আৰু যোৰহাট ছিটটোত তপন গগৈ ডাঙৰীয়া কেনেকৈ জিকাব লাগে তাৰ আমি কিছু ৰাজনৈতিক আলোচনা কৰিছোঁ। আপোনাৰ সমষ্টিতে থাওৰা সমষ্টিটো ব্যাপক আচলতে ৰেলী উলিয়াইছিলে গৌৰৱ গগৈয়ে, কিমান দূৰ প্ৰভাৱ বিস্তাৰ কৰিবলৈ হৈছে? ৰেলীটোৱে প্ৰভাৱ বিস্তাৰ নকৰে, ৰেলীয়ে আকৰ্ষণ কৰে, প্ৰভাৱ বিস্তাৰ কৰে বুথত যিসকলে ভোটাৰসকলৰ ওচৰলৈ যায়, দল য'ত শক্তিশালী কৰে তাতে প্ৰভাৱ বিস্তাৰ কৰে। ভোটৰ আকৰ্ষণ কৰিবলৈ আপুনি ৰেলী উলিয়াব পাৰে, ছাউণ্ড ছিষ্টেমত গান বজাই ঘূৰিব পাৰে, আৰু আমি কালি দেখিলোঁ প্ৰায় 200-250 মটৰচাইকেল লৈ গৌৰৱ গগৈ ডাঙৰীয়া থাওৰা সমষ্টি পুৰণা যিটো তাত বিভিন্ন অঞ্চললৈ গ'ল, মানুহৰ লগত মত বিনিময় কৰিলে, কিছু কিছু জেগাত তেওঁলোকে মানুহক পাইছেও। কিন্তু আমি যেতিয়া তাৰ খন্তেক পিছতে আমি ভাবিলোঁ যে আমাৰ যুৱ মৰ্চাসকলে ক'লে যে আমিও এটা ৰেলী উলিয়াম, আমি তেওঁলোকক বাধা দিব নোৱাৰিলোঁ। প্ৰায় 800 মটৰচাইকেল আৰু আধা যোৱাকালি 800 মটৰচাইকেল আৰু আধা ঘণ্টাৰ ভিতৰত আমাৰ নতুন প্ৰজন্মই আহি পেলাই যুৱ মৰ্চাসকলে ৰেলী কৰিছে, আৰু আমি তেতিয়া বাধ্য হৈ তেওঁলোকৰ লগত গ'লোঁ আৰু দেখিলোঁ সঁচাকৈ যিটো উৎসাহ আমাৰ যুৱ বন্ধুসকলৰ মাজত আছে সেই উৎসাহটো বাকী কোনো ৰাজনৈতিক দলৰ মাজত নাই। কিমান ভোটত চক আমাৰ নতুনকৈ সংযোজিত হৈছে মাজুলী, আৰু আমি আশা কৰিছোঁ এইবাৰ প্ৰায় 2-2.5 লাখ ভোটৰ ভিতৰত আমি ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী এইবাৰ জয়ী হ'ব পাৰিব। মই দেখুৱাইছোঁ এই দৃশ্যত যে ঘৰে ঘৰে এনেধৰণে গৈছে, ঘৰে ঘৰে গৈ ৰাইজৰ সৈতে প্ৰতিঘৰ মানুহৰ নাগৰিকৰ সৈতে মত বিনিময় কৰিছে। মাকক বিচাৰি অসমত আহি পাইছেহি বেলজিয়ামৰ মহিলা। স্বামী আৰু শাহু শহুৰৰ লগতে এদল পৰ্যটকক লগত লৈ শিলচৰলৈ আহি বা শিলচৰ হৈ কাজিৰঙালৈ আহি উপস্থিত হৈছে বেলজিয়ামৰ মহিলাগৰাকী। অসমত জন্ম হৈ কালৰ কুটিল গতি একালত শিলচৰৰ অনাথ আশ্ৰমৰ আলহী হোৱা বেলজিয়ামৰ মহিলাগৰাকী নিউজ 18ৰ জৰিয়তে সন্ধান কৰিছে জন্মদাত্ৰীৰ। এবাৰ জন্মদাত্ৰী মাতৃক লগ পোৱাৰ তীব্ৰ হেঁপাহ। বেলজিয়ামৰ পৰা 3 বাৰতকৈ অধিক অসমলৈ আহিছে ভাৰতীয় মূলৰ বেলজিয়ামৰ নাগৰিক দীপমালা। জন্মৰ দুদিনৰ পাছতে দুৰ্ভাগ্যই লগ দিছিল দীপমালাক, কাৰণ জন্মৰ দুদিনতে বৰাকৰ শিলচৰৰ এখন মিছনেৰী অনাথ আশ্ৰমত এৰি গৈছিল মাতৃয়ে। 3 বছৰ বয়সলৈকে আশ্ৰমত থকা দীপমালাক এদিন গুৱাহাটী আৰু তাৰ পাছত কলিকতাৰ অনাথ আশ্ৰমলৈ প্ৰেৰণ কৰে আশ্ৰম কৰ্তৃপক্ষই। ইয়াৰ পাছতে দীপমালাৰ জীৱনে গতি কৰিলে আন এটা দিশলৈ। এদিন সন্তান হিচাপে তুলি লৈছিল বেলজিয়ামৰ এক দম্পতীয়ে। তেতিয়াই ভাৰতৰ পৰা বেলজিয়ামলৈ যাত্ৰা কৰা দীপমালা হৈ পৰিল বেলজিয়ামৰ নাগৰিক। নতুন পিতৃ মাতৃৰ কোলাত ডাঙৰ দীঘল হোৱা দীপমালাই এটা সময়ত আৰম্ভ কৰিলে দাম্পত্য জীৱন। স্বামীক লগত লৈ ইতিপূৰ্বে 3 বাৰ অসমলৈ অহা দীপমালা এইবাৰ স্বামী শহু শাহুৰ লগতে কেইগৰাকীমান বেলজিয়ামৰ পৰ্যটকৰ সৈতে পুনৰ আহিছে অসমলৈ। আগৰ দৰেই শিলচৰ ভ্ৰমণ কৰি উপস্থিত হৈছেহি কাজিৰঙাত। দীপমালাৰ মতে অসম তেওঁৰ বাবে অতি প্ৰিয়। অসমৰ কৃষ্টি সংস্কৃতিৰ প্ৰতি থকা আকৰ্ষণৰ বাবে ফুৰিছে গ্ৰামাঞ্চল। My experience in Assam is very nice. That's why I already came back here 4 times. So I like Assam, I like the Assamese people and the Assamese culture. I was born here. And this will always be my roots. This is my ground, so I love coming back here. My mother dropped me off at the orphanage in Silchar, Missionaries of Charity from Mother Teresa when I was 2 years old. Bharat aur Gaurav gutei bishwotei